Hello and welcome back to the channel. So today we have another illustration, which is illustration number 8 from the chapter accounting for share capital under the topic issue of shares at a premium. It a premium mane ki apnaloke eru janibo lagibo. It premium hoise jetia eta company shares bilak olop besi damot biki kore he tetia hetu koy premium. Jeniba dhorilok aji eta company XYZ limited tahati sadarante tahator shares bilak 10 tokat biki kore ba 100 tokat biki kore tator jitu face value hetu himan tokat sell kore kintu ketiaba tahator ki hol tahator marketot goodwill to imane bhal tahati অলপ বেছি দামত বিক্রি কৰিলো তাৰমানে পাব্লিকে তাহাঁতৰ শেয়াৰছত ইস্যু সাবস্ক্ৰাইব কৰে এতিয়া যদি 10 টকীয়া শেয়াৰটো কোনোবাই 12 টকাত ইস্যু কৰিছে 2 টকা বেছিকে দামত বিক্ৰি কৰিছে বা 100 টকীয়া শেয়াৰটো 120 টকাত সেল কৰিছে হে তেনেকুৱা ক্ষেত্ৰত যেতিয়া তাহাঁতৰ ফেস ভ্যালুতকৈ অলপ বেছি দামত যেতিয়া শেয়াৰ ইস্যু কৰিব পাৰে এটা কোম্পানীয়ে বা শেয়াৰ ইস্যু কৰিছে তেনেকুৱা ৰেটত হেতু কয় ইস্যু অফ শেয়াৰছ এটা প্ৰিমিয়াম এতিয়া হে তেনেকুৱা প্ৰেক্টিকেলটা আপোনালোকৰ আগলৈ মই লৈ আহিছো ইলাস্ট্ৰেচন 8 আপোনালোকৰ বুকখন আপোনালোকে উলিয়াই ল'ব পাৰে ইয়াতে আমাক কৈছে যে Jupiter Company Limited issued 35,000 equity shares of ₹10 each at a premium of ₹2 payable as follows. Tamane 10 tokia share tahanti issue kore normally Jupiter Company Limited kintu ebar tahanti premium ot issue korise 2 toka premium ot issue korise tetia hole tahantor 10 tokar jitu tahantor rate ene jitu tahantor 10 tokar rate etu etia hobo jabo 12 toka so etia amak koise je application or amar amount gita di dise allotment or amount to di dise aru balance on first and final call to ami uliye pela ami koribo lage etia amak koi dise je application amount apnaloke dekhibole paise স্ক্ৰিনত 3 টকা allotmentত কৈছে 5 টকা ইনক্লুডিং প্ৰিমিয়াম এতিয়া যদি ইনক্লুডিং প্ৰিমিয়াম হয় allotmentত তাৰ মানে আমাকটো কৈছিলে যে প্ৰিমিয়াম 2 টকা আছে বুলি সো হে কাৰণে ইয়াতে যদি 2 টকাটো আমি মাইনাস কৰি দিও তেতিয়া হলে আমাৰ 3 টকাটো allotment মানি আৰু 2 টকাটো আমাৰ প্ৰিমিয়াম মানি আৰু তাৰপিছত আমাৰ যেটো ফাৰ্স্ট এন্ড ফাইনাল কলৰ এমাউন্টটো কিমান হ'ব হেতু আমি জানিবলৈ হলে কি কৰিব লাগিব এই 5 টকা আৰু 3 টকাটো আমি প্লাস কৰিব লাগিব যেটো আমাৰ 8 হৈ যায় 8 9 10 11 12 তাৰমানে 4 টকা হ'ব কাৰণ যেটো আমাৰ share আমি প্ৰত্যেকটো share 12 টকা কৈ ইস্যু কৰিছো এটা প্ৰিমিয়াম অফ ₹2 এতিয়া আমি গুটেখিনি জাৰ্নাল এন্ট্ৰি পাস কৰিব লাগে সো বলক আমি এটা কৈ জাৰ্নাল এন্ট্ৰিখিনি পাস কৰো ইয়াতে আপোনালোকে ভয় কৰিবলগীয়া বা চিন্তা কৰিবলগীয়া তেনেকুৱা একো নাই ইয়াতে জাস্ট আপোনালোকে জানিব লাগে যে ইয়াত সিকিউৰিটিজ প্ৰিমিয়াম হলে আমি কি কৰো আৰু এটা আছে এনেকুৱাই যত আমাৰ ডিসকাউন্ট হে ডিসকাউন্ট হলে আমি কি কৰো সো এই দুটা বস্তু আপোনালোকে জানি ললে আপোনালোকৰ কাৰণে গুটে সামটো একদম ইজি হৈ যায় এতিয়া ইয়াৰ ক্ষেত্ৰত আপোনালোকে সক প্ৰথম এন্ট্ৰিটো আমি কি কৰিছো বেংক একাউন্ট ডেবিট টু শেয়াৰ এপ্লিকেশন একাউন্ট যেটো আমি আগৰ প্ৰেক্টিকেলস বিলাকটো কৰিছিলো যেটো আমাৰ মানি এপ্লিকেশন যেটো ৰিসিভ কৰো হেতৰ এমাউন্ট আমি ভৰাইছো যেনেকৈ 35000 shares ইস্যু কৰিছিলে আৰু 3 টকা কৈ এপ্লিকেশন মানি আছিল সো হে কাৰণে আমাৰ আহি গৈছে 1,05,000 rupees তাৰপাছত আমি কি কৰিছো শেয়াৰ এপ্লিকেশন এমাউন্টটো আমি শেয়াৰ কেপিটেললৈ ট্ৰান্সফাৰ কৰিছো যেটো এমাউন্ট আমি ৰিসিভ কৰিছিলো সো হেতু আছে 1,05,000 তাৰপাছত আমাৰ লিখিছে শেয়াৰ এলটমেন্ট একাউন্ট ডেবিট টু শেয়াৰ কেপিটেল একাউন্ট টু সিকিউৰিটিজ প্ৰিমিয়াম একাউন্ট এতিয়া ইয়াত আপোনালোকে কনফিউজ হোৱাৰ আগত মই আপোনালোকক এবাৰ কৈ দিও সাধাৰণতে আমি কি কৰো এলটমেন্ট এন্ট্ৰিটো আমি যেটা পাস কৰো তাত আমি লিখো শেয়াৰ এলটমেন্ট একাউন্ট ডেবিট টু শেয়াৰ কেপিটেল একাউন্ট তাতে কিন্তু ইয়াত আমাৰ এক্সট্ৰা কে এটা বস্তু আহি গৈছে হেতু হৈছে সিকিউৰিটিজ প্ৰিমিয়াম মানে যেটো দান্তি বেছি দামত যে বিক্ৰী কৰিছিলে 10 টকা শেয়াৰটো 12 টকাত মই যেটো আপোনালোকক কলপ আগতে কলো হে বস্তুটো যে টকা বেছিকৈ কৰিছিলে সেই বস্তুটো ইয়াত আহিব এটা শেয়াৰ এলটমেন্ট আমাৰ কিমান আহিব এটা এলটমেন্টৰ ক্ষেত্ৰত আমাৰ যেটো এমাউন্ট আছিল 5 টকা আছিল 5 into 35,000 বা 35,000 into 5 কৰিলে যেটো আহে 1,75,000 হেতু আমাৰ শেয়াৰ এলটমেন্ট একাউন্ট ডেবিট তাত এমাউন্ট কলমত আমি ভৰাই দিছো তাৰপিছত এটো শেয়াৰ কেপিটেল একাউন্টত আমি ভৰাইছো 1,05,000 হে 1,05,000 টো ক'ৰ পৰা আহিছে মই আপোনালোকক কৈছো যেটো আমাক দিয়া আছিল কোৱেশ্চনত এলটমেন্টত 5 টকা ইনক্লুডিং প্ৰিমিয়াম এতে যদি আমি প্ৰিমিয়ামটো কাটি দিও 2 টকা 3 টকা থাকি যায় সো হে 3 টকাটোৰ লগত ইনটু 35,000 ইকুইটি শেয়াৰ যদি আমি ইনটু কৰি দিও তেতিয়া হলে আমাৰ আহি যায় 1,05,000 আৰু তাৰপিছত আমাৰ যেটো সিকিউৰিটিজ প্ৰিমিয়াম দেখিছে আপোনালোকে ক্ৰেডিট সাইডত হে সিকিউৰিটিজ প্ৰিমিয়ামত আমি আমাৰ যিমানটো প্ৰিমিয়ামত ইস্যু কৰিছিলো হেতু আৰু যিমানটো শেয়াৰ আমি ইস্যু কৰিছিলো হেতুটা আমি মাল্টিপ্লাই কৰি দিব লাগে যেনেকৈ 35,000 into 2 তেতিয়া আমাৰ আহি যায় 70,000 এতিয়া বাকিখিনি আমাৰ একেবাৰে সিম্পল হয় যেনেকৈ আমি আগৰ প্ৰেক্টিকেলস বিলাক কৰিছিলো তেনেকুৱাই হয় যেনেকৈ বেংক একাউন্ট ডেবিট টু শেয়াৰ এলটমেন্ট একাউন্ট ইয়াতে আমি ভৰাই দিছো 1,75,000
কাৰণ এলটমেণ্টৰ নামত আমি ইমান টকা ৰিচিভ কৰিছোঁ সেইকাৰণে আমি 1,75,000 ডেবিট আৰু ক্ৰেডিট চাইডে ভৰাই দিছোঁ তাৰপিছতে আমাৰ কি আছিলে ফাৰ্ষ্ট এণ্ড ফাইনেল কল আছিলে চ' সেইটো আমি কল এণ্ট্ৰি দিছোঁ যেনেকৈ শ্বেয়াৰ ফাৰ্ষ্ট এণ্ড ফাইনেল কল একাউণ্ট ডেবিট টু শ্বেয়াৰ কেপিটেল একাউণ্ট আমাৰ যিহেতু 35,000 টা শ্বেয়াৰ ইছ্যু কৰিছিলোঁ সেইকাৰণে 35,000 ইনটু 4 কৰিছোঁ আৰু ইফালে আউটাৰ কলমত আপোনালোকে দেখিছে 1,40,000 আৰু ফাইনেল এণ্ট্ৰিটো আমাৰ হৈছে বেংক একাউণ্ট ডেবিট টু শ্বেয়াৰ ফাৰ্ষ্ট এণ্ড ফাইনেল কল একাউণ্ট আমি ইয়াতে ক্লোজ কৰি দিছোঁ 1,40,000 ইয়াতে মই আপোনালোকক এটা কথা কৈ থওঁ ইয়াতে মই কোনো ধৰণৰ ফৰ্মেট বনোৱা নাই কিন্তু আপোনালোকে এক্সামত ফৰ্মেট বনাব বা আপোনালোকে প্ৰেক্টিছ কৰিলে ঘৰত ফৰ্মেট বনাব এইটো জাষ্ট মই আপোনালোকে বুজি পাবৰ কাৰণে জাষ্ট বুজাবৰ কাৰণে সেনেকৈ কৰিছোঁ একচুৱেলি এইটো দিছ ইজ নট দ্য কাৰেক্ট ৱে টু প্ৰেক্টিছ একাউণ্টছ আপোনালোকে নিজৰ ফৰ্মেট বনাব আৰু আপোনালোকে প্ৰপাৰ তেনেকৈ ফৰ্মেট বনাই প্ৰেক্টিছ কৰিব আই হোপ আপোনালোকে প্ৰেক্টিকেলটো বুজি পালে যদি বুজি পোৱা নাই কিবা ধৰণৰ কনফিউজন আছে আপোনালোকে মোক কমেণ্টত লিখিব বা যদি বুজি পোৱা নাই আকৌ এবাৰ ভিডিঅ'টো চাব আপোনালোকে আই হোপ আপোনালোকে বুজি পাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ লাইক দ্য ভিডিঅ' ছাবস্ক্ৰাইব ফৰ মোৰ চিম্পল এক্সপ্লেনেশ্যনছ এণ্ড আই উইল চি ইউ ইন দ্য নেক্সট ওৱান